আজি আমাৰ নগাঁও জিলা যুৱ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সভাত যিখিনি অৰ্গেনাইজেশ্যনেল কাম বিগত লোকসভাৰ বাবে আমি আৰম্ভ কৰিছোঁ তাৰ বিষয়ে আলোচনা কৰা হ'ব আৰু কি পৰ্যায়ত আমাৰ সমষ্টি আৰু ডিষ্ট্ৰিক্টৰ যুৱ কংগ্ৰেছৰ কৰ্মকৰ্তাসকল আছে তাৰ মানে একাউণ্টেবিলিটি লোৱা হ'ব। লগতে বিশেষকৈ আজি নগাঁও জিলা যুৱ কংগ্ৰেছৰ উদ্যোগত আমি সন্ধিয়া এটা প্ৰটেষ্ট লৈছোঁ যেনেধৰণে এই হিটলাৰী শাসনৰ চৰকাৰে দৰিদ্ৰ যুৱকসকলক কামটো দিব পৰা নাই, কিন্তু এতিয়া যিসকলে নিজে কৰি খায় ই ৰিক্সা চলাই পেলাই নিজৰ ঘৰখন চলাই আছে তেখেতলোকৰ ওপৰত যে আৰু এটা বোজা দিছে ইলেক্ট্ৰিচিটি কমাৰ্চিয়েল লাইন ল'বলৈ পাৰ্মিশ্যন ল'বলৈ এপ্লিকেশ্যন ল'বলৈ তাৰ বিৰোধিতা আজি আমি কৰিম আৰু সন্ধিয়া আমি ই ৰিক্সা চালকসকলৰ লগত এটা প্ৰটেষ্ট কৰিম। নগাঁও দেখা গৈছে যে বিজেপিৰ ভাতৃ সংগঠন বুলি কোৱা হয় অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ। আজি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ দিয়া হৈছে, কি ক'ব আপুনি? একচুৱেলি কথাটো এইটোৱে হ'ল যে মানে যিসকল আজিৰ দিনত বিজেপিত আছে তেখেতলোকতো ন বিজেপি হয় ন, সেইকাৰণে তেখেতলোকে নিজৰ সংগঠনৰ কথাটো নাজানে, তেখেতলোকে কংগ্ৰেছ এতিয়াই কংগ্ৰেছিয়ে হৈ আছে অন্তৰৰ পৰা, সেইকাৰণে এবিভিপিক গালি পাৰিছে। আৰু যদি গালি পাৰিছে এবিভিপি সঁচাকৈ চাগে চুৰ ডকাইত আছে, ইহঁতি এই যিকেইদিন এই কম দিনত যে তেখেতলোক বিজেপিত আছে সেই বিজেপিত থকা সময়খিনি চাগে তেখেতলোকে অনুভৱ কৰিছে সংগঠন চাগে চুৰ ডকাইতৰে ভৰি আছে, সেইকাৰণে এনেকুৱা এটা মন্তব্য কৰিছে। নহয় আমি বিশেষকৈ লোকসভা সম্পৰ্কে আমি কেনেধৰণে যুৱ কংগ্ৰেছে কাম কৰিম তাৰ বিষয়ে আমি আলোচনা কৰিম। মই এজন নগাঁয়া হিচাপে প্ৰদেশ কংগ্ৰেছৰ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তক ধন্যবাদ জনাম যে আজি নগাঁও জিলা যুৱ কংগ্ৰেছৰ বৰ্ধিত এই কাৰ্যনিৰ্বাহকত তেওঁ উপস্থিত আছে। অল ইণ্ডিয়া যুৱ কংগ্ৰেছৰ মিলিন গৌতম আজি আমাৰ ইনচাৰ্জ, তেওঁ উপস্থিত আছে। আজি অংকিতা দত্তই কোৱাৰ দৰে এই সময়খিনিত আমি সংগঠন শক্তিশালী কৰি বিশেষকৈ যুৱক কংগ্ৰেছক শক্তিশালী কৰি কেনেকৈ আগন্তুক লোকসভা পঞ্চায়তত আমি এই বিজেপিক উৎখাত কৰিব পাৰোঁ তাৰ কাৰণেই আমি ৰণকৌশল প্ৰস্তুত কৰিবলৈ আজি এই ধৰণৰ সভা কৰিছে। আপোনালোকে দেখিছে অংকিতা দত্তই কেইদিনমানৰ আগৰ উজনিত সোণাৰীয়ে কওক মামৰাই কওক বিভিন্ন ধৰণেৰে তেওঁ প্ৰতিবাদ কৰিছে আৰু এই প্ৰতিবাদত স্বতঃস্ফূৰ্তভাৱে ৰাইজ আজি ওলাই আহিছে। আমি নগাঁৱতো আপোনালোকে জানে যে ভাৰতবৰ্ষত যেতিয়া বিজেপিৰ হাৱা চলিছিল বতাহ চলিছিল সেই সময়তো ইয়াত দুটা লোকসভা সমষ্টিত কংগ্ৰেছ দল বিজয়ী হৈছে আৰু আঠটাৰ ভিতৰত আমি সন্মিলিতভাৱে প্ৰায় পাঁচটা পদত এম এল এ আমাৰ জিকিছে। গতিকে এইবাৰ তাতকৈ যাতে আমাৰ ভাল হয় তাৰ কাৰণে আমি ৰণকৌশল প্ৰস্তুত কৰিবলৈ আজি যুৱ কংগ্ৰেছে এই সভাখন মাতিছে। মই অংকিতা দত্ত ডাঙৰীয়ানী আৰু মিলিন গৌতম ডাঙৰীয়াক নগাঁৱত অহাৰ কাৰণে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। Thank you.